নমস্কার বন্ধু বান্ধবীসকল, এন বি আসাম ইউটিউব চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোৰ মাধ্যমেৰে মই লৈ আহিছোঁ ইণ্ডিয়ান আৰ্মীৰ এটা গুৰুত্বপূৰ্ণ বিশেষকৈ ভাল খবৰ। ইণ্ডিয়ান আৰ্মীৰ নতুনকৈ কেইটামান পদ খালী হৈছে। কি পদ খালী হৈছে ভিডিঅ'ৰ যোগেৰে মই জনাম। যদিহে এতিয়ালৈকে মোৰ চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, মই দিয়া আপডেটসমূহ সদায় পাই থাকিবলৈ। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটোৱেই ইণ্ডিয়ান আৰ্মীৰ অফিচিয়েল ৱেবছাইট হয়। ইয়াতে আহিছে নতুন নটিফিকেশ্যন। এই পদসমূহ আহিছে এপ্লিকেশ্যন আৰ ইনভাইটেড ফ্ৰম ইলিজিবল আনমেৰিড মেল। যিসকলৰ কাৰণে আহিছে সেইসকল আনমেৰিড হ'ব লাগিব আৰু ইঞ্জিনিয়াৰিং গ্ৰেজুৱেটৰ পোষ্ট এইকেইটা টেকনিকেল গ্ৰেজুৱেট কোৰ্চ ইণ্ডিয়ান মিলিটেৰী একাডেমী 2023 ডেৰাডুনৰ ফালৰ পৰা ওলাইছে। আৰু ইয়াতে এজ লিমিট দিছে 20-27 বছৰলৈকে এপ্লাই কৰিব পাৰিব। 1 জানুৱাৰী 2023ৰ ভিতৰত 20-27 বয়স হ'ব লাগিব। আৰু ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে, ইঞ্জিনিয়াৰিং ডিগ্ৰী হ'ব লাগিব। এইটো কোনো ধৰণৰ জি ডি ট্ৰেডমেণ্ট বা ক্লাৰ্কৰ পোষ্ট নহয়, এইটো ইঞ্জিনিয়াৰিং ডিগ্ৰী থকাসকলেহে এপ্লাই কৰিব পাৰিব। আৰু ইয়াৰে এপ্লাই ডেট, এপ্লাই অনলাইন এপ্লিকেশ্যন উইল অপেন অন 11 মে'। 11 মে'ৰ পৰা অনলাইন এপ্লিকেশ্যন চলি আছে, এপ্লাই হৈ আছে 11 মে'ৰ পৰা, আৰু উইল বি ক্লোজড অন 9 জুন। 9 জুনত এই লাষ্ট ডেট সমাপ্ত হ'ব। গতিকে যিসকলে এপ্লাই কৰিম বুলি ভাবিছে সোনকালে এপ্লাই কৰক। এইটো কোনো ধৰণৰ জি ডি ট্ৰেডমেণ্টৰ আপডেট নহয় বা পোষ্ট নহয়। জি ডি ট্ৰেডমেণ্টৰ যদি কিবা নতুন পোষ্ট ওলাই মই আপোনালোকক জনাম। জি ডি ট্ৰেডমেণ্টৰ কেণ্ডিডেটবিলাকে ভাবি আছে যে আমাৰ ৰিজাল্ট দিয়া নাই, এতিয়ালৈকে ৰিটেন এক্সাম পতা নাই, একো ধৰণৰ আপডেট দিয়া নাই, সেইসকলে আশাৰে বাট চাই আছে। সেইসকলৰ বাবে কিবা আপডেট আহিলে মই জনাম। যদিহে এতিয়ালৈকে মোৰ চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, মই দিয়া আপডেটসমূহ সদায় পাই থাকিবলৈ। ধন্যবাদ।